গুড মৰ্ণিং সকলোকে নমস্কাৰ জনাই পুনৰবাৰ মোৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি সেয়া আমাৰ কলমাইনা বাৰ্থডে আৰু বাৰ্থডে বাবে সকলো ৰেডি হৈ আছে। এতিয়া এয়া আমাৰ কলমাইনা সকল ফল আৰু আলহী সব ভাগে ভাগে আছে। ইফালে বনাই আছে বাহিৰত হেৰি কৰে, অকণমান বাহিৰৰ দৃশ্যটো চাওঁগে বলক। এয়া বাহিৰত পুৰা বনাই আছে হেৰি কৰে, ভাবি হৈছেগৈ আৰু বনাই পেলাই লাগি আছে। এয়া বুট দালি বনি আছে, এয়া ডেকোরেশন চলি আছে, ডেকোরেশন অলমোস্ট কমপ্লিট। কি কৰি আছা তুমি? টোপনি ধৰিছে নে কিনো? নাক কৈ থাকে ন? কি খাবা কি খাবা? হেপি হেপি বাৰ্থডে নহয়, হেপি হেপি বাৰ্থডে হয়নে? হেপি হেপি বাৰ্থডে বাৰ্থডে কাও আজি অ। এয়া সকলো ব্যস্ত হৈ আছে ৰুটি বেলাত, পুৰা বেলিছে চবে। কেক আহি গ'ল আমাৰ পলমাইনাৰ, আহিব এয়া পলমাইনা কেক। পলমাইনা কেকটো বনাইছিলে আমাৰ খুৰী এজনীয়ে, উখামণি বৰুৱা। বহুত ধুনীয়া কেক হয়, থেংক ইউ দেই বৌ। অলি যাম খোৱা কবা তই দিয়া অকণমান। ওচৰলৈ দি হেল্ল' ফ্ৰেণ্ড, এতিয়া গধূলি হ'ল, বহু ভাগৰ লাগিছে দিনটো ঘূৰি ঘূৰি, আলহীও হৈছিলে যথেষ্ট। এতিয়া ভাগৰ লাগি বহিছোঁ, ভাবিছোঁ আপোনালোকৰ লগত অকণমান কথা পাতোঁ। আজি দিনটো খুব ভালে ভালে গ'ল, সকলো অহাৰ কাৰণে খুব বেছি ভাল লাগিলে।
ভাগৰ লাগিছে দিনটোত আৰু খুবও কৰা নাই দিনত ইফাল ইফাল কৰি থাকিব লগা হৈছে আৰু মোৰো তাৰ লগত একে অৱস্থা হৈছে আজি ব্লগটো বেছি দীঘলীয়া নকৰি ইমানতে সামৰণি মাৰি দিওঁ যদিহে আজি ব্লগটো চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো অল কৰি দিব যাতে মোৰ ভিডিঅ'সমূহ আপোনালোকে সোনকালে পায় বাই বাই